বহুত ছাত্ৰ ছাত্ৰীৰ মনত প্ৰশ্ন যিসমূহ ছাত্ৰ ছাত্ৰীয়ে এইবাৰ দুই হেজাৰ ছাব্বিছ বৰ্ষত এইচ এছ পৰীক্ষা দিব গতিকে তেওঁলোকৰ কোচ্চেনৰ বিষয়টো হ'ব লাগিছে দুই হেজাৰ ছাব্বিছ বৰ্ষত এম চি কিউ আহিবনে আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ পৰা কিবা ন'টিছ আহিলনে এম চি কিউ আহিবনে নাই বেলেগ ধৰণৰ কোচ্চেন হ'ব নেকি কিমান মাৰ্কৰ এম চি কিউ থাকিব তো আজি এই ভিডিঅ'টোত এইবোৰ কথা আলোচনা কৰা হ'ব তোমালোক বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰি আছোঁ তোমালোকক এট দ্য ফাৰ্ষ্ট মই এটা এটা কথা কৈ দিওঁ তোমালোকক আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলে ক'ৰবাত কৈছে নেকি যে এম চি কো আহিব এম চিকো আহিব বুলি তেওঁলোকে ক'ৰবাত উল্লেখ কৰিছে নেকি উল্লেখ কৰা নাই সেইকাৰণে দুহেজাৰ ছাব্বিছ বৰ্ষত হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত এম চি ক' কিন্তু নাহে গতিকে তোমালোকে আগৰ হিচাপতে যেনেকৈ পঢ়ি আহিছা তেনেকৈ পঢ়ি থাকা তেনেকৈয়ে তোমালোকৰ একজাম হ'ব আৰু এইটো কথা তোমালোকে মোক কুৱেন কৰিব পাৰা যে ছাৰ আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ পৰা যিহেতু কোনো ধৰণৰ ন'টিছ বাহিৰ হোৱা নাই তেন্তে আপুনি কেনেকৈ কৈ আছে যে এইবাৰ এম চি কিউ নাহে এইবাৰ এম চি কিউ নাহাৰ যে কথাটো কৈ আছোঁ তাৰ সম্ভাৱনা আছে নাহাৰ সম্ভাৱনা মই তোমালোকক কৈ দি আছোঁ একজামলৈ বাকী কিন্তু বেছিদিন নাই গতিকে তেওঁলোকে ন'টিছ দিলেই নহ'ব তোমালোকক পঢ়িবলৈ টাইম দিব লাগিব এক্সামলৈ বাকী কিমান দিন আছে এইখন কি মাহ এইখন ধৰি লোৱা জুলাই জুনটো চলি গ'লে জুলাই আগষ্ট তোমাৰ স্কুল বন্ধ থাকিব চৰি জুলাইত স্কুল বন্ধ থাকিব আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী মাহটোৰ কথা বাদ দিয়া তোমালোকৰ হাতত আছে মাত্ৰ ছয় মাহ ছয় মাহত তোমালোকে কোনোবা এজনে এম চিকো এইখন প্ৰস্তুত কৰিব নোৱাৰিব সেইকাৰণে আৰু তেওঁলোকে ক'ৰবাত উল্লেখো কৰা নাই যে দুহেজাৰ ছাব্বিছ বৰ্ষত এম চি কো আহিব বুলি মই তোমালোকক আগৰ এটা ভিডিঅ'ত কৈ দিছোঁ যে এম চি কিউ ন অহাৰ চাঞ্চ বহুত আছে এম চি কিউ ন'টিছ দিলেই নহ'ব তোমালোকক প্ৰস্তুত কৰিবলৈ বা তোমাক প্ৰিপেৰেশ্যন কৰিবলৈ টাইম দিব লাগিব তাৰ কাৰণে এক্সামটো তোমালোকে দিবা তেওঁলোকে নিদিব সেইকাৰণে তেওঁলোকেহে কেৱল মাত্ৰ কুৱেশ্যন কাটিব তোমালোকে এক্সাম দিবা গতিকে তোমালোকে আগৰ ধৰণতে পঢ়ি থকা তোমালোকৰ আগৰ ধৰণতে এক্সাম হ'ব আৰু ছাত্ৰ ছাত্ৰীসকল এটা কথা কৈ দিওঁ তোমালোকে ফি ফাইনেলত ভালকৈ গম পাবা যে কোশ্বেন কিনে কেনেকুৱা ধৰণৰ হ'ব আৰু কোনেও ক'ব নোৱাৰে যে কেশ্বেন কেনেকুৱা ধৰণৰ হ'ব কাৰণ বৰ্ডৰ মানুহে জানে ব'ৰ্ডৰ মানুহ যদি মই হ'লোঁ হয় তেন্তেহে মই ক'ব পাৰিলোঁ হয় যে এক মাৰ্কী ইমানটা আহিব দুই মাৰ্কী ইমানটা আহিব এটা ছিষ্টেম আছে ছিষ্টেমত আহিব সেইকাৰণে তোমালোকৰ পাৰ্টটো ভালকৈ পঢ়িব লাগিব আৰু সকলোবোৰ বিস্তাৰিত আলোচনা কৰিব লাগিব কেৱল মাত্ৰ যে মুখস্থ কৰিবা এইটো নহয় তোমালোকে মুখস্থ কৰাৰ লগে লগে বুজাৰ ক্ষেত্ৰতো অলপ মন দিব লাগিব ঠিক আছে তো ছাত্ৰ ছাত্ৰীসকল আজিৰ হয়তো ইয়াতে আৰু এম চি কিউ কিন্তু দুহেজাৰ ছাব্বিছ বৰ্ষত নাহে যদি পিছৰবাৰ আহে সেইটো তেওঁলোকৰ কথা যদি পিছৰবাৰ আহে ন'টিছ প্ৰস্তুত কৰি দিব মই তোমালোকক জনাই দিম ঠিক আছে শেষৰ ফালে মই তোমালোকক এইটো কথা কৈছোঁ যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে ইকনমিক্স পলিটিকেল ছায়েঞ্চ এণ্ড জিঅগ্ৰাফী ছাবজেক্টত এইট্টি প্লাছ মাৰ্ক আনিব ইচ্ছা আছে তেন্তে ডিছক্ৰিপশ্যন বক্সত দিয়ে কণ্টেক্ট নম্বৰৰ পৰা আমাৰ লগত কণ্টেক্ট কৰা আৰু আমাৰ পৰা যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে নোট ক্ৰয় কৰে তাৰ বাবে এছামিজ আৰু ইংৰাজীটো কমপ্লিটলি ফ্ৰী দিয়া হয় ঠিক আছে গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে বেছি দেৰি নকৰি আমাৰ লগত কণ্টেক্ট কৰা আৰু আমাৰ চেনেলৰ ৰেজাল্ট কিন্তু বহুত হাই ঠিক আছে এইবাৰ নাইণ্টি ওৱান পাৰ্চেণ্টেজ পাইছে গতিকে তোমালোকে আমাৰ লগত কণ্টেক্ট কৰা